আমিও ভালে আছো আজি যেহেতু সানডে আৰু আজি মোৰ ডাঙৰ ছোৱালীজনীৰ বেষ্ট ফ্ৰেণ্ড গৰাকী আহিছে তাই আমগুৰিত তাই নিজৰ ক্লিনিক আছে ডেণ্টেল ক্লিনিক তো তাই অহাৰ বাবে আমি আজি স্পেচিয়েল বস্তু এটা বনাই আপোনালোকৰ আগত দেখুৱাম বুলি ভাবিছোঁ আৰু তাইকো খুৱাম তো একদম KFC ষ্টাইলৰ চিকেন আৰু আমাৰ ল'ৰা ছোৱালীয়েতো বিশেষকৈ KFC যাবলৈ বিৰাট বিচাৰি থৈ তাৰ খানা খাব বিচাৰে তো ভাবিলোঁ নাই আজি মই ঘৰতে KFC ষ্টাইলত বনাই দেখুৱাওঁচোন তো তাই আহিছে বিৰাটে ভাল লাগিছে আৰু তাই আমগুৰিত নিজৰ ক্লিনিক আছে তো আপোনালোকে যিসকল আমগুৰিৰ হয় মোৰ ছাবস্ক্ৰাইবাৰবিলাক তেখেতক কৈছোঁ তাই তালৈ গৈ পেলাই আপোনালোকে তাইক আপোনালোকে দেখুৱাব পাৰে আৰু ভাল পাব আপোনালোকে বজাৰৰ লিষ্টখন লিখি শেষ হ'ল আৰু হাজবেণ্ডক দিম আৰু তেওঁ লৈ আহিব লৈ অহাৰ পাছতে আৰু মই আৰম্ভ কৰিম চিকেনৰ ৰেচিপিটো বনাবলৈ মই চিকেন লেগ পিচখিনি এনেকুৱা ধৰণৰ কাটি লৈছোঁ যাতে মানে মছলাখিনি সোমাই পৰে তো আপোনালোকেও এনেকুৱা ধৰণৰ কাটি ল'ব এই দুটা ছাইডত দুফালে কাটি পেলাই আপোনালোকে সেনেকৈ লৈ ল'ব যেহেতু ইয়াত মেৰিনেশ্যনৰ কাৰণে কমচে কম 1 ঘণ্টা ৰাখিব লাগে তো মই আপোনালোকক কেনেকৈ ধৰণৰ মই মেৰিনেট কৰিছোঁ সেইটো দেখাওঁ মই নহৰু আদাৰ পেষ্টটো বনাই লৈছোঁ ধুনীয়াকৈ আপোনাৰ নহৰু আদাৰ পেষ্টটো আপোনাৰ ইয়াত কোৱাইট 3 টেবুল স্পুনেই হ'ব আৰু হালধি 1 টেবুল স্পুন ল'ব জিৰা ধনিয়া গুড়ি মই 1 টেবুল স্পুন লৈছোঁ আৰু আপোনাৰ 2 টেবুল স্পুন মই আপোনাৰ টমেটো চচ লৈছোঁ আৰু ইয়াত মই 3 টেবুল স্পুন চয়া চচ লৈছোঁ আৰু 2 টেবুল স্পুন মই ৰিফাইণ্ড অইল লৈছোঁ আৰু 3 টেবুল স্পুন মই আপোনাৰ ভিনেগাৰ লৈছোঁ আৰু নিমখ আপুনি সোৱাদ অনুসৰি দিব লাগিব আৰু ইয়াত মই ৰঙা জলকীয়া গুড়ি লওঁ আপোনালোকক দেখাম মই যিসকলে বেছি খায় তেওঁলোকে অলপ এড কৰি দিব পাৰে তো মই মেৰিনেশ্যন কৰিবলৈ ষ্টাৰ্ট কৰোঁ প্ৰথমতে মই হালধিখিনি দি লৈছোঁ হালধি গুড়িখিনি মই হালধি গুড়িখিনি দি লৈছোঁ নহৰু আদাৰ লগত আৰু এতিয়া জিৰা গুড়ি আৰু ধনিয়া গুড়ি পাউডাৰটোখিনি দি দিছোঁ তাৰপিছত ইয়াত মই আপোনাৰ টমেটো চচটো দি দিছোঁ লগতে মই এতিয়া আপোনাৰ এইটো চয়া চচখিনি মিলাই দিছোঁ চয়া চচটো একচুৱেলি কালাৰ নাই চয়া চচটো আপুনি যদি বেছি দিয়ে ন নিমখৰ মাত্ৰাটো কমাই দিব অলপ ইয়াত মই ৰিফাইণ্ড অইল অলপ দি দিছোঁ মই ভিনেগাৰখিনি ঢালি দিছোঁ এতিয়া মই ৰঙা জলকীয়া গুড়ি পাউডাৰ দিম চ' মোৰ ল'ৰা ছোৱালীকেইটাই অলপ স্পাইচি ভাল পায় কিন্তু চবেই নহয় তো মই ইয়াত 2 চামুচে দিম দেই জলকীয়া গুড়িটো স্পাইচি দিওঁ অলপতো দিওঁ আৰু এতিয়া মই নিমখটো যিহেতু মই চয়া চচ দিছোঁ তো নিমখৰ মাত্ৰাটো মই অলপ কম কৰিম চামুচখন হাতেৰে দিছোঁ এতিয়া মই ভালকৈ মিলাম গোটেইখিনি বস্তু ধুনীয়াকৈ মিলাম খুব কালাৰটো চাওকচোন কেনেকুৱা ধুনীয়া লাগিছে এইখিনি মই ধুনীয়াকৈ খাওঁ খাওঁ লাগি গৈছে মছলাটোকে খাওঁ খাওঁ লাগি গৈছেগৈ এতিয়া মই ইয়াত গোটেইখিনি বস্তু ইয়াত মিলাই দিম মই এটা চিষ্টেমত কৰোঁ এইটো মই এনেকৈ কৰোঁ তেতিয়া বস্তুটো ধুনীয়াকৈ মাৰিব হাতেৰে কৰিব হাতেৰে কৰিলে বেছি হেৰি হ'ব আমি কাটি কাটি থৈছোঁ এইটো সোমাই যাব ধুনীয়াকৈ পট লৈছোঁ আৰু এই বস্তুখিনি সি টেম্পটিং লাগিছে নাই ভগৱানজী কি হ'ল ভগৱানজী কেঁচাকৈ খাব নি কেঁচাকৈ খাব লাগিছে নেকি এইখিনি মানে আপোনাৰ কেইটা চিকেন লেগ পিচ 1 2 3 4 5 6 7 8টা চিকেন লেগ পিচ লৈছোঁ আৰু নহ'লে এটা নাপালে ঠেহ পাতিব ন মজাকৈ চিকেন লেগ পিচটো একদম এনেকৈ কৰি ল'ব আপোনালোকে আৰু তাৰপাছত মই 1 ঘণ্টামান ৰাখিম আকৌ মই এইটো মিনিট কৰি 1 ঘণ্টামান ৰাখিম গোটেইখিনি হাতখন ভালকৈ ধুব লাগিব কিন্তু দেই ঠিক আছে এইখিনি মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিম চিকেনটো মই 1 ঘণ্টাৰ কাৰণে ফ্ৰিজত থৈ দিব লাগিব থৈ দিব আপোনালোকে মই থৈ দিছোঁ মাৰি দিওঁ আৰু এতিয়া
পানীটো বাহিৰলৈ ওলাই নাযায় প্ৰায় এঘণ্টা অলপ বেছিয়ে হৈ গ'ল এতিয়া মই বনাবলৈ আৰম্ভ কৰিম আৰু কালাৰ দেখি এনেকুৱা লাগিছে যে সিজিলেই প্ৰায় আৰম্ভ কৰোঁ আৰু মই পেন পাতি দিছোঁ পেনটো চিমত থৈছোঁ খালি দেই এতিয়া মই ইয়াত এটা এটাকৈ দি যাম চক ইয়াত মই অইল নাই দিয়া কিন্তু অইল নাই দিয়া ইয়াতে নিজে ওলাব পানী ইয়াৰ গোটেই এইখিনি চাৰিটা এইখিনি দিছোঁ সব দি দিব লাগিব গ্ৰেভিখিনি অলপ থৈ দিছোঁ মই এতিয়া কভাৰ কৰি দিম একো কৰিব নালাগে জাষ্ট এনেকৈ কৰি কভাৰ কৰি দিম তাৰপাছত আপোনাক দেখাই আছোঁ লাহে লাহে চাওঁচোন কেনেকৈ হৈছে অঁ প্ৰায় এতিয়া বৰ ধুনীয়া কালাৰ আহিছে আপোনালোকে এটা বস্তু মন কৰিছে নাই বাৰু মই ইয়াত কিন্তু তেল এক্সট্ৰা আৰু দিয়া নাই আৰু দেই এইটো যিটো আছিলে ন মছলা তাতেই মই বনাই আছোঁ ইয়াত নিজৰ পানী আহিছে চিকেনটো সিজিছে আৰু প্ৰায় এনেকৈ চালে গম পাই যায় ন আৰু অকণমান দেৰি লাগিব প্ৰায় 20 মিনিটমান হৈ গ'ল চিকেনৰ এই পানীটো যে দেখিছে জোলটো এইটো প্ৰায় শেষ হৈছে চাওক একদম কমপ্লিট যেতিয়া শেষ হ'ব নহয় তেতিয়াই গম পাব আপোনাৰ চিকেনটোৰ কামখিনি প্ৰায় হৈছেগৈ প্ৰায় 20 মিনিট হৈ গ'ল এতিয়া এই পানীটো শুকাবলৈহে থৈছোঁ এতিয়ালৈকে মই পানীটো শুকাই যোৱাৰ পাছতে আমি ছেকেণ্ড ফেজটোলৈ যাম ছেকেণ্ড ফেজটো কিন্তু বহুত ইণ্টাৰেষ্টিং আপোনালোকে চাব আকৌ দেই একচুৱেলি মই এখন টাৱালৈ লৈ আহিলোঁ এতিয়া টাৱাত লৈ আহি পেলাই মই কালাৰটো আনিবৰ কাৰণে একদম পূৰা সেইটো আনিবৰ কাৰণে আমাৰ লোহা টাৱাটো বেছি ভাল মেজিকেল কাম কৰে তো এইটো চাওক ইয়াৰ যিটো কালাৰ এই দেখিছেনে এনেকুৱা আহিব লাগিব দেখিছেনে এইটো কালাৰ আহিব লাগিব এই কালাৰটো আহি গৈছে চাওক এতিয়া প্ৰায় আহিছে এতিয়া আৰু শেষ পৰ্যায় আৰু যিটো এই গ্ৰেভিটোৰ যিটো মানে টেম্পটিং ন বনাই চাবচোন আপোনালোকে এবাৰ ট্ৰাই কৰি চাব আৰু এয়া চাওক এয়া মঙহটা এইটোৱে মেইন বস্তু যিটো নেকি এটা স্মোকি ফ্লেভাৰ দিব মই দেখাই আছোঁ মই এতিয়া অকণমান স্লাইট ৰিফাইন অইল দিছোঁ হেৰি নহ'বলৈ নাযাবলৈ চিকেনখিনি ইয়ালৈ আনিম অফ কৰি দিছোঁ ইয়ালৈ আনিছোঁ প্ৰায় আমাৰ চিকেন ৰেডি এতিয়া ইয়াৰ মেজিকেলটো চাব আপোনালোকে এইটো পাতি এটা থৈ দিছোঁ তাৰপাছত মই এইটো অফ কৰি দিছোঁ ইয়াত মই এইটো পানী দিলোঁ ইয়াত মই এতিয়া এটা মই অফ কৰি দিওঁ গেছটো আৰু ইয়াৰ ফ্লেভাৰটো আৰু অকণ সোমাওঁ এনহেঞ্চ কৰোঁ